Hello guys, to moi aji apnalokok Instagram story to keneko without app eku app dokar nai aru eku login koribo na lage keneko download koribo lage dekham ami asalte kisman play store app thake hebunor pa ami download kora asalte story download ra enokar hono app kisman thake hebunor ami download kori gene login kori mele tapa story to ami save koru aru nohole pa kete ba hoyto bohute ne jane hoy ate save boli option ta thake he save option tute eneko save video option tute eneko save kori de kintu yat save kori asalte sound to nahi okol video tu he ahe to without Sound video to download koi ko kam na to mai aji apnalo enoka ta trick hikam juntur karone apnalke ko app download koibo na lage aru ko login koibo na lage apna account to pura secure hoy thakibo to tar karone ami prothome nijor instagram story to at link ta ase copy link boli option ta ase etu sab etu copy link boli option to click kori ami link to copy koi dobo eta link to copy hoy gol eta ami chrome browser jabo lagibo ene koi So, I will say story server net. I will show you how to do it. So, I will Chrome browser. I will search Instagram story download. I will search for Instagram story download. I will search for Chrome browser. I will show you link to story server net. I will click on it. I will show you how to enter Instagram account username. I will যদি লিংকটো কপি নাই কৰা বা কপি কৰিব জানা নাই তেতিয়া হলে আপোনালোকে ইনষ্টাগ্ৰামৰ ইউজাৰ নেমটো দিব পাৰে কিন্তু ইনষ্টাগ্ৰামৰ ইউজাৰ নেমটো দিয়াত কৰে ডাইৰেক্ট ষ্টৰী পা হে লিংকটো কপি কৰি এনেকৈ ডাউনলোডত ক্লিক কৰি দিলে হৈ যায় তেতিয়া মানে সহজ হয় আৰু ইয়াত এটা আহিব আই এম নট ৰবট এটো এনেকৈ ক্লিক কৰি দিব লাগে অলপ সময় লাগিব টাইম এটা ঘড়ী চেক হৈ আছে এটো সাক এটো মোর একাউন্ট লাইক হল ইয়াত সাক এটো স্টোরি টু লাইক হল এটো এটা এনে ক্লিক কৰি কেনে ইয়াত থ্রি ডট এটা আছে মই ডাঙৰকে উলাইছো বাৰু এটো সাক এটো ডাঙৰ কৰি লৈছো এনে ভিডিওটো ইয়াত থ্রি ডট আছে ইয়াত ডাউনলোড বুলি অপচন আছে এই ডাউনলোডটো এনে ক্লিক কৰি ভিডিওটো ডাউনলোড কৰিব পাৰে পুৰা সম্পূৰ্ণ সাউনো সহায়ত সাউনো সাউনো আহিব ভিডিওটো আহিব পুৰা ধুনিয়া কোৱালিটি আৰু একো আপোনাৰ একাউণ্টটো একো নহয় মই আজিকালি এনেকৈ ডাউনলোড কৰোঁ তাৰমানে চাওক যিহেতু এপ চেপবোৰ যদি আমি ইয়াত পাওঁ বহুত এপ পাওঁ আপোনালোকে যদি এনেকৈ নাজানে এপতো হেৰি কৰিব পাৰে বাৰু ষ্টৰি ডাউনলোড বুলি মৰিলে হৈ যায় ইনষ্টাগ্ৰাম ষ্টৰি ডাউনলোডাৰ এইবোৰ বহুত এপ আছে কিন্তু এইবোৰত আচলতে লগ ইন কৰি যাব লাগে মানে একাউণ্টটো লগ ইন কৰিব লাগে তাৰপিছতহে পাৰি নহ'লে বা ডাউনলোড কৰিব নোৱাৰি কিছুমানৰ পাৰি যদিও মই নাজানো মই আজিটো কৈ যিমানখিনি পাইছোঁ মানে চবতে মই লগ ইন কৰি কেনেহে ডাউনলোড কৰিব পাৰি তো লগ ইনটো মানে কেতিয়াবা নহয়ও প্ৰব্লেম দিয়ে তো সেইকাৰণে মই এনেকুৱা টিক এটা মানে বিচাৰি আছিলোঁ যোনটো বা উইজাউট লগ ইনত আৰু উইজাউট এপ ইউজ কৰি কেনে যদি পাৰি তেতিয়া উইজাউট এপ ইউজ কৰিলে মানে ষ্টৰেজটো বাছি যায় এপটোৰ ষ্টৰেজটো বাছি যায় তাৰপিছতে আৰু লগ ইন কৰিবৰ কাৰণে একাউণ্টটো চিকিউৰ হৈ থাকে তাৰ বদলি পুরো আরামসে ইয়ার এনেকে কপি লিঙ্ক করি পুরো ধুনকে তাত পেস্ট করে দিলে হয়ে যাব আর তো আই হোপ আপনাদের বুঝি পালে তো ভিডিওটি ভালো পালে যদি লাইক এটা করে দিব আর পরে ডাউনলোড করা ভিডিওটি এই ইয়াত আছে এনেকা ধরনের এই ভিডিওটি সব ধুনকে আছে পুরা সাউন্ড কোয়ালিটি সব ধুনকে আছে পুরো ধুনিয়া কোয়ালিটি আছে ইনস্টাগ্রাম স্টোরেজ যে কোয়ালিটি আছে হেন কোয়ালিটি আছে তো চাব পাৰে পুরা ট্রিকটো মানে কাম করে তো সেই এটা প্রুফ দিয়ে দিছো মই যদি কাম নকৰে তেনেহ'লে আপোনালোকৰ কিবা ভালকৈ কৰিব নাজানিলে চাগে ট্ৰিকটো মানে কাম কৰে মই নিজেও কৈ চাইছোঁ তো এইটোৱে আছিলে ভিডিঅ'টো ভাল ভাল লাইক এটা কৰি দিব আৰু